নবকান্ত বৰুৱাৰ কাব্য ভাবনাৰে এটা প্ৰেমৰ পদ্য। বাৰিষা ৰাতি তোমাৰ কবিক মনত পৰেনে অৰুন্ধতী, সেমেকা পোহৰে সোঁৱৰাই দিয়া তোমাৰ খোপাৰ আবেলি আবেলি গোন্ধ মনত পৰেনে অৰুন্ধতী। জোনাকে দাওৰে মৰমে বিষাদে নুবুজা কবিতা, আমাৰ মাজত ভগা সপোনৰ অতনু বাধা, মনত পৰেনে অৰুন্ধতী। দুবৰী বনত জোনাকীৰ মণি, চুলিৰ মেঘত লাহি আঙুলিৰ বহুত উজ্জ্বল, জোৱাৰৰ বাবে সাগৰ নাছিল, বৰফৰ দৰে চেঁচা বৰষতো সি যে কি শান্তি অৰুন্ধতী। অৰুন্ধতী, বহুতো আকাশ পাৰ হৈ অহা ধুমুহা পক্ষীৰ এটি লহমাৰ নীৰ, বহুতো সপোন পাৰ হৈ অহা কেঁচা টোপনিৰ ভিৰৰ মাজত সেই এটা মাথো উজাকৰ ৰাতি, মনত পৰেনে অৰুন্ধতী। বাৰিষাৰ ৰাতি মনত পৰেনে অৰুন্ধতী। চিন্তেলাও ফাৰ্টৰ জৰিয়তে মই বিশিষ্ট কবিসকলৰ কবিতাসমূহ পাঠ কৰি আপোনালোকৰ মাজলৈ লৈ যাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকৰ পৰামৰ্শৰ বাবে মই অধিক আগ্ৰহেৰে বাট চাই ৰ'ম। আপোনালোকে যদি বিচাৰে আপোনালোকৰ ভাল লগা কবিতাটো মই পাঠ কৰিবলৈ, তেন্তে আপোনালোকে জনাব পাৰে মোৰ কমেণ্ট ছেকশ্যনত। মই আহিব লগা ভিডিঅ'সমূহত সেইসমূহ কবিতা পাঠ কৰিবলৈ নিশ্চয় চেষ্টা কৰিম। আপোনালোকে যদি মোৰ কবিতা শুনি ভাল পাইছে, তেন্তে লাইক, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।